এটা সৰু কবিতাৰে এই নিৰ্বাচনৰ মৰ্ম কথা আপোনালোকক কব খুজিছো। আপোনালোকে হৃদয়ৰে উপলব্ধি কৰক অসমীয়া জাতিৰ বেদনা, অসমীয়াৰ মৰ্ম বেদনা। মই লিখিছিলো, সকলো বাধা তই উভৰাই দিব পাৰিছিল, বৰ্ণনদীৰ পাৰত বক্তিয়াৰৰ সেনাত তই কচুকেটা দিছিল, ঔৰংজেৱৰ গোলাম ৰাম সিংহ তয়েই খেদি খেদি হৰুৱাইছিল, তোৰ ভেটিত তোৰ অধিকাৰ আছিল, তোৰ মাটিত তোৰ সভ্যতা জিলিকিছিল, বান ভগদত্ত কুমাৰ ভাস্কৰ বৰমা চুকাফা নৰনাৰায়ণৰ দিনৰ পৰা তই এই মাটিতেই সৌজ্যৰ ভোট সাজিছিলি, নিজৰ জাতি নিজৰ মাটি ৰক্ষা কৰিবলৈ তই অগ্নিস্থান কৰিছিলি। কেতিয়াবা নিৰ্জুম ৰাই তোৰ বুকুত কামোৰে, কেতিয়াবা কাৰা পাহাৰে তোৰ বুকুত হাতুৰি মাৰে, সকলোৰে আগত আঘাত সহিব পাৰ তই, বানে ভুৱা পথাৰ মানে উচন কৰা সমাজ আকৌ খান ঠিক লগাব পাৰ তই, তোৰ বুকুত হেজাৰ হাতীৰ বল, তোৰ বুকুত অযুত সপোনৰ বল সমদল, তই কিয় ৰৈ থাকিবি নিৰৱ নিতাল হৈ, লুই তত্তই এবাৰ উজাই আহচোন, নেতাই ভুৱনীৰ ঘাটত এবাৰ থমকি ৰচোন, কৰ হাতী আছ কি কলৈ গল, বৰনগৰৰ চৌপাশে তাৰ ঘৰ হল, লুই তৰে তই এবাৰ উজাই আহচোন, বৰপেটা দেখা পাবি ৰিলি ৰিলি, এইবোৰ ঠাইৰ অধিকাৰ পুনৰ তই পাবি জানো, সত্যসাৰৰ পৰা সূৰ্য পাহাৰলৈ সকলোতে তোৰেই পূৰ্বজন আছিল জানো, লুইতৰে তই এবাৰ উজাই আহচোন, এই মাটিটোৰ এই মাটিৰ সংস্কৃতিটোৰ এই মাটিৰ সভ্যতাও তোৰ, তই নিৰ্বিকাৰ হৈ নাথাকিবি, বাতিকৰণ চলাহী কথা তকনো ভুল নাযাবি, তইতো জানই কামাখ্যা ভাঙিবলৈ কালা পাহাৰ সদায় আহে, কেতিয়াবা ঘূৰ্ণি বতাহৰ দৰে আৰু কেতিয়াবা লাহে লাহে, কালা পাহাৰক তই ৰুধিব লাগিব, তোৰ সভ্যতাক তই বচাব লাগিব, তোৰ বৰ ঘৰত আকৌ সোমাব খুজিছে মোগল, বন্দুৱা কাজিৰঙাত আকৌ হব বেদখল, তোৰ সংস্কৃতি নাশ কৰিবলৈ তোৰ সভ্যতা ধ্বংস কৰিবলৈ সিহঁতে আকৌ বান্ধিছে বল, তই সোতৰবাৰ সতৰো খেলিছিলি, তই আকৌ এবাৰ খেলিব লাগিব, অসম মাতৃক বচাব লাগিব, প্ৰতিবাৰেই তই মহাৰণৰ বাবে জীৱনক টঙালী কঁকালত টঙালী বান্ধিব লাগিব, এই অসম তোৰ, এই সভ্যতা তোৰ, এই সংস্কৃতি তোৰ, শংকৰ মাধৱ তোৰ, তোৰ সভ্যতাক তই জীয়াই ৰাখিবই লাগিব, তই আৰু নিৰ্বিকাৰ হৈ থাকিবি নেকি, পথাৰৰ মাটি ব্যৱসায় আৰু বজাৰ সকলো হেৰুৱাবি নেকি, লাখ লাখ টকা দি চাকৰি কিনিব যাবি নেকি, কাজিৰঙাৰ দলকেইটাৰ মৃতদেহ তই আকৌ চাবি নেকি, এবাৰ ভাবিছা ঔৰংজেৱ ৰাম সিংহ একেলগে হৈছে ভূতৰ যুঁজত তোক পৰাভূত কৰিবলৈ, তই এবাৰ গণিছা তোৰ বুকুতে থাকি তোকে বধিবলৈ মোগলৰ সৈতে কোনে হাত মিলাইছে, ভূতৰ যুঁজত তয়ো এক হৈনি, তোৰ বিক্ৰমতে মোগল পলাইছিল, সোতৰবাৰ সতৰো হাৰিছিল, ভোট দিয়াৰ আগতে তই আকৌ এবাৰ ভাবিছা এয়া নহয় মাথো এক নিৰ্বাচন, এয়া যে সভ্যতাৰ মহাৰণ, তয়েই ৰাখিব লাগিব এই অসমৰ সন্তান, এই মাটিৰ জীয়ৰী বোৱাৰীৰ মান, হৰুৱাব পাৰিবনে নাই আজমল, পাৰিবনে নাই হৰুৱাব, পাৰিবনে নাই প্ৰগন্তি আজমলক হৰুৱাব, যদি পাৰে মোৰ লগত একেলগে কওক, ভাৰত মাতা কে, ভাৰত মাতা কে, অমিত শাহ, অমিত শাহ, নৰেন্দ্ৰ মোদী, নৰেন্দ্ৰ মোদী, ময়ূৰ বৰগোহাঁই, বহুত বহুত ধন্যবাদ।